저의 버기 হঁতরে ভুলে শুদ্ধ ইংরাজী মাতি নকলি সাহাব নহব পাৰো কিন্তু শুদ্ধ অসমীয়া কথাৰে কেনেকৈ প্ৰকৃত অসমীয়া হৈ অহংকাৰ কৰিব পাৰি সেয়া তহঁতক আঙুলিত ধৰি শিকাব পাৰো আমি গতিকে আমি একো নবুজো বুলি ভাবি অধপতে যোৱাৰ বাটটো মুকলি কৰি নলবি যদি এয়াই আধুনিকতা হয় আধুনিক প্ৰজন্মৰ আধুনিক চিন্তা হয় সন্তানক লৈ মাক দেউতাকৰ আশা সপোন বিশ্বাসবোৰৰ এটা মাৰ্কেট ভেলু নিৰ্ধাৰণ হোৱা উচিত সন্তানে যেনেকৈ উত্তৰাধিকাৰ দাবী কৰে তেনেকৈ মাক দেউতাকেও সন্তানৰ পৰা ত্যাগ আৰু স্নেহৰ মূল্য আদায়ৰ অধিকাৰ দাবী কৰিব পাৰে দাবী কৰাটো উচিত